हेलो एवरीवन কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভাল মই এটা নতুন ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মই দুপৰীয়া সাজত বনাব লৈছো জাতিলাও বিলাহী আৰু মাছ মৰিচা শাকৰ ভাজি আৰু কোমোৰাৰ লগত মাছৰ মাথাৰ খাৰ তেতিয়ালা হকচোন ভিডিঅ'টো আৰম্ভ কৰো এতিয়া মই লাউখিনি সৰু সৰুকে কাটি লম মিহি মিহিকে কাটি লম সৰু হলে লাউখিনি সিজাটো ভাল হয় সৰু সৰুকে কাটি লৈছো লাউখিনি মৰিচাখিনিও মই ভালকে সৰু সৰুকে কাটি লৈছো আগতে ধুই মেলি ৰাখিছিলো যোগাৰখিনি কৰিলে বনোৱাত সুবিধা হয় আৰু মৰিচা শাকখিনিত মই এতিয়া এটা বেঙেনাও কাটি দিছো সৰু সৰুকে জলকীয়া অলপ বেছি হলে ভাল লাগে খাই এতিয়া মই কেৰাহী এটাত মাছখিনি আগতে ভাজি লৈছো মাছ ভাজতে মই অকল নিমখে ব্যৱহাৰ কৰি হালধিটো ব্যৱহাৰ নকৰো হালধি ব্যৱহাৰ কৰিব পাৰে আপোনালোকে মাছখিনি ফ্ৰাই হৈ গ'ল মোৰ এতিয়া মই কেৰাহী এটা অকণমান পিঁয়াজ দি দিছোঁ তেলখিনি মাছ ভজা তেলখিনিতে পিঁয়াজখিনি দি দিছোঁ এতিয়া পিঁয়াজখিনি ভালকৈ ভাজি ল'লোঁ মই এতিয়া এটা সৰু সৰুকৈ কাটি লোৱা বিলাহীখিনি দি দিছোঁ এয়া সোৱাদ অনুযায়ী নিমখ দিছোঁ জিৰা অলপ দি দিছোঁ যেহেতু মোৰ গোটা জিৰাটো নাছিলে পেকেট অলপমান দি দিছোঁ বেছি মছলা নালাগে ইয়াতে লাউখিনি বহাই দিলোঁ জাতিলাওখিনি আদা নহৰু পেষ্ট অকণমান দি দিছোঁ বেছি দিব নালাগে এতিয়া মই এইখিনি ভালকৈ ভাজি ল'ম অলপ টাইম এতিয়া মোৰ এইখিনি ভাজা হৈ গ'ল প্ৰায় সিজিছে আৰু ইয়াত মই এতিয়া পানী দিম পানীটো নিজৰ অনুযায়ী দিব কিমান লাগে একেবাৰে সিম্পল ৰেচিপি খাই ভাল লাগে আৰু ইয়াত মই পানী দি দিছোঁ অলপমান এতিয়া আমাৰ মানুহ বেছি সেইটো কাৰণে অলপ পানীটো বেছিকৈ দিছোঁ এতিয়া মই ইফালে মৰিচা শাকৰ ভাজিখিনি বহাই ল'ম সোৱাদ অনুযায়ী নিমখখিনি দি ল'লোঁ
কেঁচা শাকখিনি প্ৰায় হৈয়ে গ'ল। এতিয়া মই আঞ্জাখিনি উতলি থাকোঁতে মাছখিনি দি ল'লোঁ। এতিয়া মই সৰু কেৰাহী এটাত তেল বহাই দিছোঁ। এতিয়া মই কোমোৰা খাৰখিনি ইয়াতে বহাই লওঁ। তাৰ কাৰণে দিছোঁ পিঁয়াজ। পিঁয়াজখিনি ভালকৈ ভাজি লৈছোঁ। এতিয়া মই সৰু সৰুকৈ কাটি লোৱা কোমোৰাখিনি বহাই দিছোঁ। কেঁচা জলকীয়া দিছোঁ 3টামান। এইখিনি ভালকৈ লৰাই থাকিম। সোৱাদ অনুযায়ী নিমখ দিলোঁ। অকণমান খাৰ দি দিছোঁ মই। ঢাকনিখন লগাই দিছোঁ ইয়াতে সিজিবৰ কাৰণে। মোৰ আঞ্জা উতলি আছে, হ'বই আৰু ৰেডি হ'ব। এতিয়া খাৰখিনিত মই মাছৰ মাথাটো দি দিছোঁ। অকণমান জলকীয়া দি দিছোঁ, খাৰত জ্বলা হ'লে ভাল লাগে। এয়া আমাৰ ৰেডি হৈ গ'ল, জাতিলাও আৰু মাছ আৰু এইফালে খাৰ। তেতিয়াহ'লে আজিলৈ বাই বাই।